অহয় ভালে আমার পুরা মানা আমার পুরা মানা গুন্দাগিরি। এইবাৰ গুন্দাগিৰিত নামিছে অসম আৰক্ষীৰ গৃহৰক্ষী জোৱান তথা ঠিঙৰ বিধায়ক আমিনুল ইছলামৰ দেহৰক্ষী জোৱান। ঘটনাৰ স্থান জুৰিয়াৰ শিঙীয়া পথাৰ। এটা পৰিয়ালৰ ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ এইজন আমিনুল ইছলামৰ দেহৰক্ষী জোৱান ইছাহাক আলীৰ বিৰুদ্ধে। অভিযোগ অনুসৰি এইজন ইছাহাক আলীৰ নেতৃত্বত 10-12 জনীয়া এটা দলে এইটো পৰিয়ালৰ ওপৰত চলাইছিল আক্ৰমণ। আনকি এগৰাকী 80 বছৰীয়া বৃদ্ধাৰ ওপৰতো নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ অভিযোগ এই দলটোৰ বিৰুদ্ধে। পুৱাৰ ভাগতে সংঘটিত হোৱা এই ভয়ংকৰ কাণ্ডৰ পিছতেই আঘাতপ্ৰাপ্ত হোৱা পৰিয়ালটোক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় নগাঁও ভোগেশ্বৰী ফুকনি অসামৰিক চিকিৎসালয়ত। আৰু হেৰি সিহঁতৰ দুটা জোঁৱাই আছিলে, বাবু যে কয় এছাহাক ল'ৰা সিও আছিলে, আহি পেলাই ঘৰত মাৰপিট কৰিছে। তুমি তাতে আছিলা নেকি? মই তাতে চাই আছিলোঁ, গোটেইকেইটাক মই দেখি আছিলোঁ। গোটেই কাজিয়াটো তুমি দেখিছা তাৰ পৰা? মই কাজিয়াটো চাইছোঁ। এছাহাক পুলিচ হয়, এছাহাক পুলিচ চিকিৎসকৰ ভাষ্য অনুসৰি এজন আহত ব্যক্তিৰ অৱস্থা অতি সংকটজনক। পিছে পৰিয়ালটোৰ ওপৰত বৰ্বৰভাৱে অত্যাচাৰ কৰা বিধায়ক আমিনুল ইছলামৰ গৃহৰক্ষী জোৱানৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষী প্ৰশাসনে? ন্যায় পাবনে দুৰ্ভোগীয়া পৰিয়ালটোৱে? ইয়াৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব ঈশান নিউজৰ। মৈৰাবাৰীৰ পৰা খালিদ আহমেদৰ ৰিপৰ্ট, ঈশান নিউজ।